নমস্কাৰ বন্ধু বান্ধী সকলৰ প্ৰতিদিনৰ নিচিনা আজি লৈছো অসমৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ। চ' অহা ছেপ্টেম্বৰ 6 তাৰিখ অৰ্থাৎ সোমবাৰৰ পৰাই সকলো শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হ'ব, এই কথা ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। চ' ৰাজ্য চৰকাৰে আগতে ঘোষণা কৰি কৈছিলে যে ছেপ্টেম্বৰ 1 তাৰিখৰ পৰাই সকলো শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হ'ব। কিন্তু ৰাজ্য চৰকাৰে নতুন SOPত উল্লেখ কৰি কয় যে ছেপ্টেম্বৰ 6 তাৰিখ অৰ্থাৎ অহা সোমবাৰৰ পৰাই সকলো শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হ'ব। চ' ছাত্ৰ ছাত্ৰীসকল, যদি 6 তাৰিখে যদি সকলো শিক্ষানুষ্ঠানসমূহ খুলি দিয়া হয়, তেন্তে কোনকেইটা ক্লাছ খুলিব আর কোনকেইটা ক্লাস নখুলিব সকলো সবিশে আজির এই ভিডিওর জড়িয়ে জানিব পারিবা। সো ছাত্র ছাত্রীসকল, যদি তোমালোকে চ্যানেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই, চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিবা। সো এতিয়া বলক ৰাজ্য চৰকাৰে কি ঘোষণা কৰিছে আমি চাওঁ। সো ছাত্র ছাত্রীসকল, ইয়াত কোৱা হৈছে দীর্ঘদিন ধৰি ৰাজ্যত বন্ধ হৈ আছে শিক্ষানুষ্ঠান। কোভিড সংক্রমণৰ বাবে বন্ধ হৈ থকা এই শিক্ষানুষ্ঠানসমূহলৈ নতুন SOPয়ে কঢ়িয়াই আনিছে যথেষ্ট শিথিললৈ। এতিয়াৰ পৰা অফলাইন মাধ্যমেৰে শিক্ষাৰ্থীৰ পাঠদান প্ৰক্ৰিয়াৰ বাট মুকলি হৈছে। তাৰপিছত কৈছে স্নাতকোত্তৰ বা সমপৰ্যায়ৰ পাঠ্যক্ৰম, স্নাতক বা সমপৰ্যায়ৰ পাঠ্যক্ৰম আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ক্ষেত্ৰত শ্ৰেণীকোঠাৰ পাঠদান পৰ্ব মুকলিত অনুমতি। তাৰপিছত কৈছে অৱশ্যে একোটা শ্ৰেণীকক্ষত সৰ্বাধিক 30 গৰাকী ছাত্ৰ ছাত্ৰীয়ে একেলগে পাঠ গ্ৰহণ কৰিব পাৰিব। সো ইয়াত কোৱা হৈছে যে এটা শ্ৰেণীকোঠাত 30 গৰাকী ছাত্ৰ ছাত্ৰীসকলে একেলগে পাঠ গ্ৰহণ কৰিব পাৰিব বুলিও ৰাজ্য চৰকাৰে ঘোষণা কৰি দিছে। তাৰপিছত কৈছে শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে ছাত্ৰ ছাত্ৰীৰ সংখ্যা অনুসৰি প্ৰয়োজন হোৱাকৈ অতিৰিক্ত শ্ৰেণীকক্ষৰ ব্যৱস্থা কৰিব। তাৰপিছত কৈছে স্নাতকোত্তৰ বা সমপৰ্যায়ৰ পাঠ্যক্ৰম, স্নাতক সমপৰ্যায়ৰ পাঠ্যক্ৰম আৰু উচ্চতৰ মাধ্যমিক আৰু চূড়ান্ত বৰ্ষৰ পাঠগ্ৰহণৰ বাবে ছাত্ৰ ছাত্ৰীসকলে কমেও এপালি ভেকচিন প্ৰতিষেধক গ্ৰহণ কৰাটো বাধ্যতামূলক। তাৰপিছত কৈছে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ক্ষেত্ৰত 18 বছৰ অনুৰ্ধ ছাত্ৰ ছাত্ৰীসকলে কোভিড প্ৰতিষেধক অবিহনেই শ্ৰেণীকোঠাত পাঠ গ্ৰহণ কৰিব পাৰিব। চ' তাৰপিছত কৈছে অৱশ্যে ইতিমধ্যে 18 বছৰ হোৱা উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে কমেও এপালি প্ৰতিষেধক ল'লেহে শ্ৰেণীকোঠাত আহিব পাৰিব বুলিও ৰাজ্য চৰকাৰে কৈছে। তাৰপিছত কৈছে 2 ছেপ্টেম্বৰ বৃহস্পতিবাৰৰ প্ৰায় প্ৰথম দিনটোতেই এই শিক্ষানুষ্ঠানসমূহৰ অধ্যাপক শিক্ষক কৰ্মচাৰী আৰু 18 বছৰ ঊৰ্ধৰ সকলো ছাত্ৰ ছাত্ৰীয়ে কোভিড প্ৰতিষেধক গ্ৰহণ কৰাটো শিক্ষানুষ্ঠান কৰ্তৃপক্ষই সুনিশ্চিত কৰিব লাগিব। তাৰপিছত কৈছে ইয়াৰ উপৰি শিক্ষানুষ্ঠানৰ চৌকত তথা শ্ৰেণীকোঠাৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ লগতে বীজাণু নাশনৰ ব্যৱস্থা কৰিব লাগিব। তাৰপিছত কৈছে শ্ৰেণীকোঠাৰ পাঠদান প্ৰক্ৰিয়া 6 ছেপ্টেম্বৰ 2021 সোমবাৰৰ পৰাহে আৰম্ভ কৰিব পাৰিব। 6 ছেপ্টেম্বৰৰ পৰাই শিক্ষানুষ্ঠানৰ পাঠদান আৰম্ভ কৰিব পাৰিব বুলি ৰাজ্য চৰকাৰে ঘোষণা কৰি দিছে। তাৰপিছত কৈছে স্নাতকোত্তৰ বা সমপৰ্যায়ৰ পাঠ্যক্ৰম চূড়ান্ত বৰ্ষ, স্নাতকৰ সমপৰ্যায়ৰ পাঠ্যক্ৰম চূড়ান্ত বৰ্ষ আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষ এই পাঠদানৰ বাবে হোষ্টেল মুকলিত অনুমতি। তাৰপিছত কৈছে অৱশ্যে কেৱল দুয়োপালি ভেকচিন প্ৰতিষেধক লোৱা ছাত্ৰ ছাত্ৰীয়েহে হোষ্টেলত থাকিব পাৰিব বুলিও ঘোষণা কৰিছে। চ' ছাত্ৰ ছাত্ৰীসকল, ইয়াত তোমালোকে গমেই পাইছা যে দশম দ্বাদশ শ্ৰেণী, স্নাতক স্নাতকোত্তৰ শ্ৰেণী এইকেইটা ছেপ্টেম্বৰ 6 তাৰিখৰ পৰা খুলি দিয়া হ'ব, এই কথা ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। আৰু সকলো ছাত্ৰ ছাত্ৰীসকলে ভেকচিন ল'ব লাগিব, ভেকচিন লৈহে ছাত্ৰ ছাত্ৰীসকলে স্কুল কলেজত যাব লাগিব বুলিও ৰাজ্য চৰকাৰে ঘোষণা কৰি দিছে।